নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CLF মানে কি, অৰ্থাৎ মণ্ডল পৰ্যায়ৰ যিটো সংগঠন ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন। এই ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন মানে কি, এই ধাৰণাটোনো কি প্ৰকৃততে আৰু ক'ৰ পৰা আহিছে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ইতিমধ্যে SRLMৰ লগত জড়িত বিশেষভাৱে কিছুমান কনচেপ্টেই হওক বিষয়েই হওক মই আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ আৰু আপোনালোক সকলোৱে এই বিষয়ত যথেষ্ট সমৰ্থন কৰিছে, সেইটো কাৰণে ভাল লাগিছে। আৰু এই ভিডিঅ'সমূহ বনোৱাৰ প্ৰথম উদ্দেশ্যই হৈছে যে অসমৰ যিমান মহিলা আছে, যিসকল মহিলা SRLMৰ লগত জড়িত, SHG গোটৰ লগত জড়িত, যিসকল মহিলাই ওতঃপ্ৰোতভাৱে SHG গোটৰ হৈ কাম কৰি আছে, সেই মহিলাসকলে সম্পূৰ্ণ কথাবিলাক জনাৰ উদ্দেশ্য আগত ৰাখি আমি এই ভিডিঅ'খিনি প্ৰস্তুত কৰিছোঁ। যিহেতু শিক্ষা যদি সম্পূৰ্ণ নহয় তেতিয়াহ'লে আমি আধা শিক্ষাৰে কেতিয়াও কাম কৰিলে সফল হ'ব নোৱাৰোঁ। যিহেতু SHG গোট স্থাপন বা ভাৰত চৰকাৰে গ্ৰহণ কৰা যি NRLM অৰ্থাৎ নেশ্যনেল ৰুৰেল লিভলিহুড যি মিছন, সেই মিছনৰ মূল উদ্দেশ্যই হৈছে যাতে দুখীয়া যিসকল মহিলা আছে সেই মহিলাসকলক আত্মসংস্থাপনৰ জৰিয়তে বহনক্ষম জীৱিকা নিৰ্বাহৰ এক পদ্ধতি তেখেতসকললৈ আগবঢ়োৱা। গতিকে এই যি অবিৰত প্ৰচেষ্টা, সেই অবিৰত প্ৰচেষ্টাৰ এক অংশ হিচাপে এই ভিডিঅ'সমূহ আপোনালোকলৈ প্ৰস্তুত কৰিছোঁ। যদি আপোনালোক এই ভিডিঅ'সমূহ পাই আনন্দিত হৈছে বা আপোনালোকে কিছু কথা জানে বা বুজিছে, তেতিয়াহ'লে নিশ্চয় মোৰ শ্ৰম সাৰ্থক হ'ব। এতিয়া চাওক, মণ্ডল পৰ্যায়ৰ সংগঠন কি সেই কথাটো আপোনালোকে বহুতে জানে, কিন্তু বহুতে নাজানেও। যিহেতু এনেকুৱা হৈছে বহুতত এতিয়া SHG গোট গঠন হৈছেহে, VO হৈছেহে, CLF হোৱাই নাই। এতিয়া CLF নতুনকৈ যিবিলাকে প্ৰস্তুত কৰিম বুলি ভাবি আছে, গতিকে তেখেতসকলে এই বিষয়খিনি যদি জানে নিশ্চয় তেখেতসকলৰ সহায় হ'ব। এতিয়া SHG গোটৰ 10-12টা গোট লগ খাই আমি জানো যে VO গঠন হয়, অৰ্থাৎ গ্ৰাম্য সংগঠন গঠন হয়। এই গ্ৰাম্য সংগঠনৰে 10-12টাৰ পৰা ধৰি বা 5টা হ'লেও গ্ৰাম্য সংগঠন লগ খাই এটা CLF হ'ব পাৰে। এতিয়া এই CLFৰ ধাৰণাটো কি, আজি আমি প্ৰথম পৰ্যায়ত সেইটো আলোচনা কৰিম। এতিয়া চাওক, মণ্ডল পৰ্যায়ৰ যিটো সংগঠন, সেই সংগঠনটো হ'ল আত্মসহায়ক গোটৰ এটা দ্বিতীয় সংগঠন। আৰু সাধাৰণতে এই সংগঠনে কি কৰে, মাণ্ডলিকভাৱে এটা উন্নয়ন খণ্ডৰ 1/4 সামৰি লয়। এইটো এনে এটা সংগঠন য'ত সকলোবোৰ গাঁও সংগঠনেই ইয়াৰ সদস্য। মণ্ডল পৰ্যায়ৰ সকলো দুখীয়া পৰিয়ালক সামৰি লোৱা ই এটা বিশাল ছাতি। এই সংগঠনে বাদ পৰি ৰোৱা দুখীয়াসকলক চিনাক্ত কৰে আৰু দুখীয়াৰ ভিতৰত দুখীয়াসকলক ইয়াৰ ভিতৰত সামৰি লয়। এই সংগঠনে ধাৰাবাহিকভাৱে আত্মসহায়ক গোট আৰু গাঁও সংগঠনক মজবুত কৰাত সহায় কৰে। সমস্যা চিনাক্ত কৰি সমাধানৰ অৰ্থে যাৱতীয় পৰামৰ্শ আগবঢ়োৱাৰ লগতে গাঁও সংগঠন পৰ্যায়ত সমাধান কৰিব পৰা সমস্যাবোৰ সমাধান কৰাত সহায় কৰে। এই সংগঠনে বেংক সংলগ্নকৰণ, একগামিতা, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান তথা অন্যান্য উৎসৰ পৰা পুঁজিসমূহ পোৱাৰ ব্যৱস্থা কৰে। মণ্ডল পৰ্যায়ৰ সংগঠনে গাঁও পৰ্যায়ৰ সংগঠনসমূহক মাহেকীয়া সভা অনুষ্ঠিত কৰাত সহায়তা আগবঢ়ায়। সেই সম্প্ৰদায়ৰ মানুহখিনিক, কৰ্মচাৰীসকলক আৱশ্যকীয় প্ৰশিক্ষণ ইত্যাদি চিনাক্ত কৰি এনেধৰণৰ কাৰ্যসূচী ৰূপায়ণৰ ব্যৱস্থা কৰে। মণ্ডল পৰ্যায়ৰ সংগঠনটোৱে এখন বিশাল পৰিসৰৰ মঞ্চ প্ৰদান কৰি সমূহীয়াভাৱে জীৱিকা নিৰ্বাহ পদ্ধতিৰ লগতে সামাজিক উন্নতিত অৰিহণা যোগাবলৈ পৰিয়াল তথা পৰিয়ালৰ সদস্যসকলক উদগনি যোগায়। এই সংগঠনে মণ্ডল পৰ্যায়ৰ এখন সভাৰ দৰে কাৰ্যনিৰ্বাহ কৰি দৰিদ্ৰসকল আৰু চৰকাৰী বিভিন্ন বিভাগ, অনুষ্ঠান, প্ৰতিষ্ঠানক আঁচনিসমূহ ৰূপায়িত কৰাৰ লগতে এনেধৰণৰ সেৱাসমূহ প্ৰদানৰ হকে কাম কৰে। গতিকে আপোনালোকে চাওক, মণ্ডল পৰ্যায়ৰ সংগঠনটো এটা বিশাল সংগঠন হয়, যিটো সংগঠনৰ লগত বিশেষভাৱে মহিলাসকল জড়িত হয় আৰু এই সংগঠনৰ জৰিয়তে মহিলাসকলে এক বিশাল মঞ্চ অধিকাৰ কৰিব পাৰে। এতিয়া ইয়াত কি হয়, যথেষ্ট সংখ্যক যিহেতু সদস্য থাকে, যিহেতু SHG পাছত VO, গতিকে তাৰ পাছত যিহেতু মণ্ডল সংগঠন, গতিকে ইয়াত যথেষ্ট সংখ্যক মহিলা সদস্য থকা দেখা যায়। এতিয়া আপোনালোকে চাওক, মণ্ডল সংগঠনৰ আৱশ্যকতা কি। এতিয়া এনেকুৱা এটা সংগঠন আচলতে আমাক কিয় লাগে। এতিয়া ৰাষ্ট্ৰীয় গ্ৰামীণ জীৱিকা অভিযানে সকলো দিশ সামৰি ৰূপায়ণৰ বাবে 1.5 বছৰত অতিক্ৰমৰ লক্ষ্য হিচাপে লোৱা 50% পৰিয়ালক আত্মসহায়ক গোট আৰু গাঁও সংগঠনৰ আওতাত অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে। আত্মসহায়ক
গোট আৰু গাঁও সংগঠনসমূহক পৰৱৰ্তী পৰ্যায়ত শক্তিশালীকৰণ কৰা তথা ডাঙৰ ডাঙৰ সমস্যাসমূহ সমাধান কৰিবলৈ এখন বিশাল মঞ্চৰ আৱশ্যকতা আছে। আৱশ্যকতা থকা সেই বিশাল মঞ্চখনেই হ'ল মণ্ডল পৰ্যায়ৰ সংগঠন। জীৱিকা অৰ্জন, সামাজিক উন্নতি, স্বাস্থ্য, পুষ্টিশীল খাদ্য, চাফ চিকুণতা, বিশুদ্ধ পানী, স্বাস্থ্য, বিত্তীয় আদি সমস্যাবোৰ সমাধান কৰিব পৰা এইখন এখন বহল মঞ্চ। সৰ্বাংগীন উন্নয়নক একগামিতাৰ দিশে আগুৱাই নিয়াৰ প্ৰয়াস কৰে কোনে? গাঁও সংগঠনৰ লগ লাগি বিশেষকৈ মণ্ডল সংগঠনে। এতিয়া চাওক, গাঁও সংগঠনৰ সদস্যসকল চৰকাৰী আৰু বিভিন্ন আঁচনিৰ প্ৰতি কি হয়? আকৰ্ষিত হয়। সংশ্লিষ্ট চৰকাৰী বিভাগৰ পৰা তথ্যসমূহ আহৰণ কৰাত সমন্বয় ৰক্ষা কৰা, চৰকাৰী আঁচনিসমূহ যেনে মহাত্মা গান্ধী ৰাষ্ট্ৰীয় নিশ্চিত নিয়োগ আঁচনি, বৃদ্ধ পেঞ্চন আঁচনি, নেক্সট আহিলে বিধৱা পেঞ্চন আঁচনি, পৰিয়াল উপকৃতকৰণ আঁচনি, প্ৰধানমন্ত্ৰীৰ আৱাস যোজনা, অনুসূচিত জাতি জনজাতিৰ উন্নয়ন আঁচনি ইত্যাদি। নেক্সট চাওক, বেংক তথা অন্যান্য বিত্তীয় সংস্থাৰ লগত সমন্বয় ৰক্ষা কৰা। গাঁও সংগঠনে সাধাৰণতে গাঁও পৰ্যায়ত কি হয়? আত্মসহায়ক গোটবোৰৰ পৰা লগ হৈ বেংকৰ লগত সমন্বয় ৰক্ষা কৰে। কাৰণ সকলোবোৰ গাঁও আৰু বেংকৰ মাজত দূৰত্ব সমান নহয়। সেয়ে আত্মসহায়ক গোটৰ হৈ কষ্ট কৰি হ'লেও গাঁও সংগঠনে বেংকৰ সৈতে সমন্বয় ৰক্ষা কৰে। মণ্ডল পৰ্যায়ত বেংকৰ শাখা পৰ্যায়ত বেংক সখী নতুবা বেংক মিত্ৰই মণ্ডল পৰ্যায়ৰ সংগঠনক সহায়তা আগবঢ়ালে বেংক সেৱা প্ৰদানৰ এই চেষ্টা অধিক ফলৱৰ্তী হ'ব। তাৰোপৰি মণ্ডল পৰ্যায়ৰ সংগঠনে কি কৰে চাওক, নাবাৰ্ড আৰু RCTৰ দৰে সংগঠনৰ লগত সমন্বয় ৰক্ষা কৰিব পাৰে। নেক্সট আহিল, গাঁও সংগঠনক পুঁজি সঠিকভাৱে ব্যৱহাৰ কৰাত যথেষ্ট সহায় কৰে কোনে? মণ্ডল সংগঠনে। কোনো সংগঠনৰ হাতত অব্যৱহৃত হৈ যদি পুঁজি থাকে, তেতিয়া সেইটো মণ্ডল পৰ্যায়ৰ সংগঠনে সেই পুঁজিৰ অভাৱত থকা আন গাঁও সংগঠনক কি কৰে? ব্যৱহাৰ কৰিবলৈ দিয়ে। নেক্সট আহিলে, পুঁজি প্ৰদানৰ কৰি সেই পুঁজি কেনেকৈ খৰচ কৰিব তাৰো তেওঁলোকে কি কৰিব পাৰে? মণ্ডল সংগঠনে পৰিকল্পনা যুগুত কৰি দিব পাৰে। মণ্ডল পৰ্যায়ত গাঁও সংগঠনৰ মত সাপেক্ষে জীৱিকা অৰ্জন পদ্ধতিৰ ফলপ্ৰসূ উন্নয়নৰ প্ৰয়াস গ্ৰহণ কৰিব পাৰে। নেক্সট আহিলে, গাঁও সংগঠনৰ কাম কাজবোৰৰ মাজত সমতা ৰক্ষা কৰা। গাঁও সংগঠন আত্মসহায়ক গোটৰ সদস্যসকলৰ যি জীৱিকা অৰ্জনৰ কাম কাজবোৰ কৌশল বিকাশৰ জৰিয়তে ঊৰ্ধ্বমুখী আৰু কাৰ্যকৰীভাৱে আগুৱাই নিয়াত সহায় কৰে। নেক্সট চাওক, আত্মসহায়ক গোটৰ দুখীয়া আৰু দুখীয়াৰ ভিতৰত দুখীয়াসকলৰ বাবে পৰিকল্পনা যুগুতাই আনুষ্ঠানিক ঘোষণা কৰি গ্ৰাম সভাত অনুমোদনৰ বাবে প্ৰেৰণ কৰা। গাঁও সংগঠন আৰু আত্মসহায়ক গোটসমূহৰ মাজত চৰকাৰী আঁচনি তথা সেৱাসমূহৰ বিষয়ে প্ৰচাৰ কৰা। প্ৰৱৰ্তিত প্ৰকল্পত বিকেন্দ্ৰীকৰণ পদ্ধতি অৱলম্বন কৰা। যেনে প্ৰাথমিক পৰ্যায়ত মণ্ডল পৰ্যায়ৰ সংগঠনসমূহে বিত্তীয় আৰু ব্যৱস্থাপনা দুয়ো ক্ষেত্ৰতে প্ৰকল্পৰ কৰ্মচাৰীৰ সহায়তাত কাম কাজবোৰ পৰিচালিত হয়। দ্বিতীয় পৰ্যায়ত আহিলে সেই কৰ্মচাৰীৰ সহায়তা অবিহনে মণ্ডল পৰ্যায়ৰ সংগঠনৰ সদস্যসকলে নিজাববীয়াকৈ সেই কাম কাজবোৰ পৰিচালনা কৰিব লাগে। প্ৰকল্পৰ কৰ্মচাৰীসকলে সদস্যসকলক ব্যৱস্থাৱলীসমূহ সুচল কৰি দিব। তৃতীয় পৰ্যায়ত মণ্ডল পৰ্যায়ৰ সংগঠনৰ সদস্যসকলে সকলোবোৰ কাম নিজাববীয়াকৈ স্বাধীনভাৱে কৰিব। নেতৃত্ব বিকাশ। গাঁও সংগঠন আৰু আত্মসহায়ক গোটে ব্যক্তি বিশেষক নিজৰ সক্ষমতা আৰু দক্ষতা বৃদ্ধিত সহায় কৰি এই যোগ্যতা যাতে সমাজৰ কামত লগাব পাৰে সেই সুবিধা প্ৰদান কৰে। এতিয়া আপোনালোকে দেখিছে যে মণ্ডল পৰ্যায়ৰ সংগঠনটোৱে যথেষ্টখিনি কাম কৰিব পাৰে। আচলতে তৃণমূল পৰ্যায়ত এইটো এটা অতি শক্তিশালী সংগঠন হয়। এতিয়া আপোনালোকৰ HSG গোটবোৰৰ মাজৰ পৰা যদি এতিয়ালৈকে মণ্ডল সংগঠন গঢ় লৈ উঠা নাই বা আপোনালোকৰ উন্নয়ন খণ্ডত যদি মণ্ডল সংগঠন গঢ় লৈ উঠা নাই, তেতিয়াহ'লে আপোনালোকে মণ্ডল সংগঠনৰ গঢ়িবৰ বাবে বা মণ্ডল সংগঠন এটা প্ৰস্তুত কৰিবৰ বাবে আগবাঢ়ি যাওক। আৰু লগতে আপোনালোকৰ যদি মণ্ডল সংগঠন আছে অৰ্থাৎ CLF আছে, এই CLFবিলাকে এনেধৰণে কামবিলাক কৰিছেনে নাই সেই ক্ষেত্ৰত আপোনালোকে কিন্তু চকু ৰাখিব পাৰে। যিহেতু সকলো যদি সচেতন হয় তেতিয়াহ'লেহে চৰকাৰৰ যিকোনো ধৰণৰ আঁচনি ফলপ্ৰসূ হয়। আৰু চৰকাৰৰ যি আঁচনি যাতে মহিলাসকল শক্তিশালী কৰা, সবলীকৰণ কৰা ক্ষেত্ৰত যি চৰকাৰৰ উদ্দেশ্য, সেই উদ্দেশ্য সফল হ'ব যদিহে আপোনালোক সচেতন হয়।
আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।